Hi friends, aji no entry hiya tor kamot ami hoy asu etia dijo sitra guwahati sthit chinda dijo studio ami hokol bor asu gote team asu jituda ya jituda bohi ase jitudar studio ami kam kori asu gotike already pradeep dar bahi hoy gol aji dubbing hoy gol aru অসমৰ জনপ্ৰিয় তথা সকলো ৰাইজৰ মৰমৰ শিল্পী প্ৰিয়ংকা ভৰালীয়ে আজি গানটোৰ কণ্ঠদান কৰিলে আৰু প্ৰিয়ংকা ভৰালী একেলগে গাব কুমাৰ ভৈৰৱ ভৈৰৱৰ ডাবিংটো হোৱা নাই আৰু গানৰ লিৰিক্স টিউন তপন দত্তৰ সকলোৱে এটা চিনাকিয়ে নাম তপন দত্তও এতিয়া বহুকেইটা গানৰ মিউজিক মই কৰিছোঁ আৰু ভাল ভাল শিল্পীয়ে গাইছে তপন দত্তৰ গান আৰু আমাৰ মাজত প্ৰিয়ংকা ভৰালী আছে এতিয়া মই সাসপেন্সত ৰাখিছিলোঁ অলপ সেইকাৰণে মই দেখুওৱা নাছিলোঁ প্ৰিয়ংকা ভৰালী মই সুধিছোঁ কেনেকুৱা লাগিছে আজি গানটো গাই ভাল লাগিছে আৰু কুমাৰ ভৈৰৱৰ এইটো গীত মই আজি তেখেতৰ এই গীতটোত কণ্ঠদান কৰিলোঁ পলাশ দাই সংগীত কৰিছে তপন দত্ত এয়া তেখেতে লিখিছে সুৰ কৰিছে ডি জে চিত্ৰাত আমি আছোঁ গানটো অলৰেডি ডাবিং হৈ গ'ল এটা খুব সুন্দৰ গীত হৈছে মই আশা কৰোঁ আপোনালোকে শুনি ভাল পাব আৰু আদৰি ল'ব বুলি আৰু আপোনালোকৰ আশীৰ্বাদ দিব বুলি আশাৰে বাট চালোঁ আৰু কুমাৰ ভৈৰৱ তেওঁ সম্ভৱতঃ নতুন মানে আগতে কৰিছে আৰু কেইবাটাও গান কৰিছে কিন্তু প্ৰিয়ংকা ভৰালীৰ লগত এইটো প্ৰথম গান আৰু তাৰ বৰ আশা আগৰ পৰা কৈ আছে প্ৰিয়ংকা ভৰালীৰ লগত গান কৰিব আৰু ফালৰ পৰা শুভেচ্ছা থাকিল কুমাৰ ভৈৰৱ আৰু সকলোলৈকে আৰু আপোনালোকৰ সহযোগ বিচাৰিছোঁ থেংক ইউ আৰু প্ৰিয়ংকাক এটা ধন্যবাদ জনাইছোঁ কি বৰ সুন্দৰকৈ গাইছে গানটো মেইন কথা গানটো আমি শুনি যেতিয়া আমি ভাল পাইছোঁ গতিকে ৰাইজে ভাল পাবই সন্তুষ্টটো মেইন কথা ছেটিছফেকশ্যনটো মেইন কথা আৰু তপন দত্ত আছে আমাৰ মাজত তপন দত্তই কি ক'ব আজি মোৰ এইটো বহুদিনা মনত হেঁপাহ আছিলে মানে কি যেতিয়া গানটো লিখিছিলোঁ মই ফিমেল ভইচটো প্ৰিয়ংকা মই ভণ্টি বুলিয়ে কৈছোঁ তেওঁৰ কণ্ঠত মানে গোৱাম বুলি ভাবিছিলোঁ আৰু আজি গোৱাবলৈ পাই মই সুখী হৈছোঁ আৰু এতিয়ালৈকে আমাৰ ভৈৰৱৰ মানে আগতে মোৰ গান গাইছে তেওঁৰ এতিয়া এই গানটো আধৰুৱা হৈ আছে ডাবিং হোৱা নাই অকণমান পিছতে তেওঁৰ মানে ভইচটো ডাবিং হ'ব আৰু সকলোৱে গানটো শুনি নিশ্চয় ভাল পাব আৰু সকলোৱে আদৰি ল'ব বুলি মই ধন্যবাদ আশা কৰি আছোঁ আৰু মানে ভণ্টিলৈও মই বহুত ধন্যবাদ জনাম ভৈৰৱ তোমাক লৈ পিছত লাইভ আহিম ভৈৰৱে যেতিয়া গাব তেতিয়া ভৈৰৱক লৈ আকৌ লাইভ আহিম তথাপি ভৈৰৱক মই প্ৰিয়ংকাৰ কথা কওঁ বালৈ মই মানে ধন্যবাদ এটা জনাইছোঁ কাৰণ বহুদিন দেখি আছা বহুত আশা আছিলে বাইদেউৰ লগত মানে গীত এটা গাম গাম বুলি কিন্তু সেই আশাটো আজি বাইদেউ মই পূৰণ কৰিলে তাৰ কাৰণে বাইদেউক বহুত বহুত ধন্যবাদ আৰু আমাৰ মাজত আছে আমাৰ অডিয়েঞ্চ হিচাপতে আছে কেনেকুৱা লাগিছে গানটো আজি খুবেই ভাল লাগিছে ভাল লাগিছে ন আৰু আৰু এজন শিল্পী আছে এখেতৰ গানো মই আগতে কৰিছোঁ কেনেকুৱা লাগিছে এবাৰ কৈ দিলে হ'ল বঢ়িয়া লাগিছে গানটো বহুত ভাল লাগিছে এখেতৰ এখেত এজন অডিয়েঞ্চ হিচাপত আছে আমাৰ মাজত আছে হেল্ল' অল দ্য ভেৰি বেষ্ট গানটো গাইছে খুবেই ভাল লাগিছে আশা কৰোঁ ৰাইজে আদৰি ল'ব শেষত যিটো দাই এটাতো শুভেচ্ছা বাণী দিয়েই সদায় দিয়ে নতুন প্ৰজন্মৰ গান মোক সদায় শুভেচ্ছা ঠিক আছে থেংক ইউ অকণমান দিয়ক শুনাই দিয়ক অলপ শুনাই দিয়ক গানটো নাই গানৰ পৰা দিলে হ'ব মধুস্মিতা মন্ত হাই মধু মন্ত্রী জীবনে মরণে মাথা তুলে হম নিতে উদ্যোগ ময় শান্তি
গোটেইখিনি গান নুশুনাও, গোটেইখিনি নুশুনাও, কারণ পিছত আপনাদের শুনব লাগবে। তেতিয়াহলে এই গানটো নো এন্ট্রি, গানটোর শীর্ষটো হব নো এন্ট্রি। গতি সকলকে বাই বাই দিছো, বাই বাই, লগ পাম আকৌ ভিডিওত। থ্যাংক ইউ।